প্ৰথমে মই নহৰু আৰু শুকান জলকীয়া দুটামান কেঁচা জলকীয়া ভালদৰে জুইত পুৰি লৈছোঁ। তাৰপিছতে কেইটামান বিলাহীও জুইত ভালদৰে পুৰি লৈছোঁ। এয়া দুখিলামান ধনিয়াৰ পাত, পোৰা বিলাহী, শুকান জলকীয়া, কেঁচা জলকীয়া আৰু দুটামান নহৰু পুৰি লৈ এয়া দুখিলামান পদিনাৰ পাতো লৈছোঁ, এটা পিঁয়াজ কাটি লৈছোঁ, অলপমান নেমু, 4টা কণী আৰু বগা সৰিয়হখিনি মই অলপ পিচি লৈছোঁ। এতিয়া এইখিনি কেৰাহীত ভালদৰে দি দিছোঁ। এটা আলু মিহি মিহিকৈ কাটি মই দি দিছোঁ। নিমখ সোৱাদ অনুযায়ী দি দিছোঁ। ইয়াতে অলপমান পানী আৰু 2 চামুচ মিঠাতেল যোগ কৰি মই ভালদৰে এইখিনি মিক্স কৰিম। লাহে লাহে মিক্স কৰিব লাগে। এতিয়া এইটো মই পাতি দিছোঁ। গেছতো পাতিব পাৰে, এইটো গেছতে পাতিব পাৰে। মই 10 মিনিটৰ কাৰণে টাইমাৰ দি দিছোঁ। এইটো 10 মিনিট উতলাৰ পিছত অলপমান জালুকৰ গুড়া ইয়াত মিক্স কৰি দিছোঁ। ভালদৰে উতল অহালৈ 1-2 মিনিটমান ৰখাৰ পিছত ভালদৰে উতল অহাৰ পিছত এনেদৰে নমাই থ'ব পাৰে। এইখিনি প্ৰায় হৈয়ে গৈছে। খুব সহজ আৰু খুব ভাল লগা এটা ৰেচিপি, আপোনালোকে ট্ৰাই কৰি চাব পাৰে। খুব সহজ, কম সময়ৰ ভিতৰতে বনাব পৰা এটা ৰেচিপি। গৰম ভাতৰ লগত খুব ভাল লাগে খাই।